ঘৰ বনাইছোঁ এটা খেৰৰ মেজি বনাইছোঁ তাৰপৰা এটা আমাৰ অসমীয়া মানুহৰ ঘৰ বনাইছোঁ তাৰপৰা এটা ভঁৰাল ঘৰ বনাইছোঁ এই আৰু আচলতে অসমীয়া মানুহৰ এইটো থাকিব লাগে পৰম্পৰা আৰু হিচাপত বুলি নহয় গাঁৱৰ ৰাইজৰ সহায় কৰে মোক নকৰে বুলি নহয় আৰু কিন্তু বেছিভাগ কষ্ট কৰোঁ কিন্তু মানে আৰু তাত মাছে মঙহে ধুনীয়াকৈ খাম এসাঁজ গাঁৱৰ ৰাইজৰ লগত আৰু আমাৰ প্ৰথমতে মই আপোনালোক সকলোকে আগন্তুক মাঘৰ বিহুৰ শুভেচ্ছা জনাইছিলোঁ। এইটো আমাৰ হ'ল কলাখোৱা গাঁও, ইয়াত মানে বিশেষকৈ আমাৰ সৰুপাই দাস তেওঁৱে যোৱাবাৰ পৰিকল্পনা কৰি এটা মানে মেজি সদৃশ দুমহলীয়া ঘৰ বনাইছিল আৰু এটা কৰোণাৰ চিহ্ন বনাই পেলাই জ্বলাই দিছিল আৰু এইবাৰো তেওঁ এটা মানে ৰংঘৰ আকৃতি আৰু লগতে মানুহ থকা পাকঘৰ মালঘৰ লগতে ভঁৰাল ঘৰ আৰু খেৰ মেজি মানে এটা গাঁৱৰ পৰিৱেশ সৃষ্টি কৰি এটা মানে আকৃতিৰে তেওঁ পৰিকল্পনা কৰি বনাইছে। তেওঁ মানে লগতে ৰাইজে সহযোগ কৰিছে আৰু বিশেষকৈ তেওঁ মানে সৰুপাই দাসৰ এইটো পৰিকল্পনাটো আমি সকলোৱে শলাগ ল'ব লাগিব। আমাৰ গাঁৱত প্ৰায় 200 ঘৰমান মানুহেই আছে।